হেল্ল' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ যোগেদি আঁঠুৰ বিষৰ চিকিৎসা 3 দিনতে এই আঁঠুৰ বিষ আপুনি কেনেকৈ চিকিৎসা কৰিব তাৰ বিষয়ে আলোচনা কৰিম। বন্ধুসকল, এই আঁঠুৰ বিষৰ এই কথাটো আপোনালোকে আৰ্থ্ৰাইটিছ, অষ্টিঅ'আৰ্থ্ৰাইটিছ বা নি পেইন এনেকুৱা ধৰণৰ এই টাৰ্মবিলাক আপোনালোকে নিশ্চয় শুনিছে। চ' আজি আমি ডিটেইলছকৈ বন্ধুসকল আপোনালোকে হয়তো আগতে নজনা এনেকুৱা কিছুমান কথা ক'ম যাৰ জৰিয়তে আপোনালোকে 3 দিনতে এই আঁঠুৰ বিষ আপোনালোকে শেষ কৰি দিব পাৰিব। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি কি কথা আলোচনা কৰিম আপোনালোকক সেইটো দেখুৱাই দিছোঁ। বন্ধুসকল, প্ৰথমতে হ'ল যে নি পেইন সম্পৰ্কীয় কিছুমান কথা আপোনালোকে জনা দৰকাৰ। বহুতে এই প্ৰশ্নবিলাক আমাক সোধে, সেই কথাখিনি আপোনালোকৰ লগত আলোচনা কৰিম। আৰু লগতে আমি আলোচনা কৰিম এটা এনেকুৱা গুৰুত্বপূৰ্ণ কথা যি আপোনাক কোনেও নকয়, আৰু সেই কথাটো মই আপোনালোকক ক'ম। এই আঁঠুৰ বিষত যিবিলাক মানুহে খুব চিৰিয়াছ আঁঠুৰ বিষত ভুগি আছে তেওঁলোকক মই এনেকুৱা এটা গুৰুত্বপূৰ্ণ কথা ক'ম, সেই কথাটোৰ দ্বাৰা, সেই কামটোৰ দ্বাৰা আপোনালোকৰ আঁঠুৰ বিষ গোটেই জীৱন নোহোৱা হৈ যাব। বন্ধুসকল, সেই কথাটো ক'ম। আৰু লগতে আমি কি আলোচনা কৰিম বন্ধুসকল, ইয়াতে আমি চিকিৎসাৰ কথা আলোচনা কৰিম। আপোনালোকে কেনেকুৱা ধৰণৰ চিকিৎসা ঘৰতে কৰিব পাৰিব বা আপুনি ডাক্তৰৰ ওচৰত কেতিয়া যাব লাগিব সেই কথাটো আলোচনা কৰিম। আৰু লগতে আমি আলোচনা কৰিম কিছুমান ৰিস্ক ফেক্টৰৰ কথা, লক্ষণৰ কথা, কেনেকুৱা ধৰণৰ লক্ষণ আপুনি দেখা পাব আৰু কি পৰীক্ষা কৰিব লাগিব। এই আঁঠুৰ বিষ হ'লে আপুনি কি পৰীক্ষা কৰিব লাগিব সেই কথাবিলাক আলোচনা কৰিম। আৰু লগতে আমি আলোচনা কৰিম বন্ধুসকল, এই আঁঠুৰ বস্তুটোনো কি, কেনেকুৱা ধৰণৰ আমাৰ আঁঠুটো যে আছে কেনেকুৱা হয়, কেনেকুৱা ধৰণৰ বেমাৰ হ'লে ই কেনেকুৱা হৈ যায়, এই গোটেইখিনি কথা এই ভিডিঅ'ৰ যোগেদি আপোনালোকৰ লগত আলোচনা কৰিম। আৰু লগতে বন্ধুসকল এক্সাৰচাইজ সম্পৰ্কীয় কথাটো আলোচনা কৰিম। যদি আঁঠুৰ বিষয় কেনেকুৱা ধৰণৰ এক্সাৰচাইজ কৰিব লাগিব, এই গোটেইখিনি কথা আপোনালোক খুব সবিশেষকৈ আৰু খুব থুলমূলকৈ ক'ম। এনেকৈ ক'ম যে আপুনি যাতে খুব ধুনীয়াকৈ বুজি পায়। কেনেকৈ ক'ম, চ' বন্ধুসকল আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব যাতে গোটেইখিনি কথা আপোনালোকে বুজি পায়। চ' বন্ধুসকল প্ৰথমতে আমি কওঁ যে এই আঁঠুৰ বিষ কি আৰু কিয় হয়। বন্ধুসকল বহুতে আমাক প্ৰশ্ন কৰে, ছাৰ এই আঁঠুৰ বিষ কি, কিয় হয়, আৰ্থ্ৰাইটিছ বা অষ্টিঅ'আৰ্থ্ৰাইটিছ। আৰ্থ্ৰাইটিছ মানে জইণ্টত হোৱা ইনফেকশ্যন বা অষ্টিঅ'আৰ্থ্ৰাইটিছ একে কথা, জইণ্টত হোৱা ইনফেকশ্যন। এইটো কিয় হয়, লক্ষণ কি দেখাব পাৰে, এই চিমটমছ আঁঠুৰ বিষ হ'লে বা অন্য জইণ্টৰ বিষ হ'লে কেনেকুৱা ধৰণৰ আমি লক্ষণ দেখা পাম, কি পৰীক্ষা কৰিব লাগিব, ইনভেষ্টিগেশ্যন, এই নি পেইনত কি ইনভেষ্টিগেশ্যন কৰিব লাগিব, বেমাৰটো বেছি যাতে নোহোৱাকৈ ৰাখিব পাৰি তাৰ কাৰণে আমি কি কৰিব লাগে, ছাৰ বিষ বেছি হ'লে আমি কি চিকিৎসা অৱলম্বন কৰিব লাগিব, ছাৰ আমি চাৰ্জাৰী নকৰাকৈ কেনেকৈ ৰাখিম, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন আপোনালোকে আমাক সুধিয়ে আছে। চ' বন্ধুসকল আজি আমি এই সকলোখিনি উত্তৰ আজি এই ভিডিঅ'ৰ যোগেদি আপোনালোকক দিম। প্ৰথমতে বন্ধুসকল আমি এই আঁঠুটোৰ বিষয়ে জানিলোঁ। আমাৰ আঁঠুটো যে আছে, আমাৰ ওপৰ ফালে এডাল টুকুৰা থাকে আৰু তলফালে দুডাল হাড় থাকে। এইফালে আপোনালোকৰ সৰু এডাল আছে যে এনেকৈ দুডাল হাড় থাকে। মই নামবিলাক নকওঁ বাৰু, আপোনালোকে বুজি পায় যাতে একেবাৰে কম, যাতে হাড়ৰ বিষয়ে নজনা মানুহ যাতে বুজি পায়। আমাৰ ওপৰ ফালে ফিমাৰ বুলি কয়, এডাল থাকে, তলফালে দুডাল থাকে। এই হাড় দুডাল আপোনালোকে চাওকচোন বাৰু, আমাৰ ধুনীয়াকৈ ইয়াতে কোচ খাই যায়। ইয়াত একেবাৰে এই কাৰ্টিলেজবিলাকত কি হয়, খুব ধুনীয়াকৈ মসৃণ হয় বস্তুবিলাক, খুব মসৃণ হয়, খুব ধুনীয়াকৈ ভাঁজ খাই যায়, আকৌ চিধা কৰিব পাৰি, ভাঁজ খাই যায়। আৰু ইয়াতে এবিধ ফ্লুইডো থাকে, এবিধ তেলেতীয়া বস্তু থাকে। আমাৰ এইটোৱে তাৰমানে গ্ৰীচৰ দৰে কাম কৰে। আমাৰ যে গাড়ীবিলাকৰ যিবিলাক জইণ্টবিলাকৰ মাজত আমি যে গ্ৰীচ দিওঁ যাতে বস্তুটো খুব ধুনীয়াকৈ অগা পিছা কৰিব পাৰে, ঠিক তেনেকৈ আমি ইয়াতে গ্ৰীচৰ দৰে এবিধ চাইনোভিয়েল ফ্লুইড থাকে। এই ফ্লুইডবিলাকে কি কৰে, দুটা জইণ্টৰ মাজত যাতে কোনো ঘৰ্ষণ হওঁতে যাতে কোনো সমস্যা নহয়, খুব স্মুথলি যাতে ঘৰ্ষণ হয়, সেইকাৰণে এই ফ্লুইডটোৱে আমাক সহায় কৰে। আৰু খুব ধুনীয়াকৈ কি হয়, অগা পিছা হৈ থাকে, ধুনীয়াকৈ ভাঁজ লাগিব, আকৌ উঠি যাব, আকৌ ভাঁজ লাগিব, কোনো সমস্যাৰ সৃষ্টি নহয়। এইটো হ'ল নৰ্মেল, আমাৰ যিটো নি জইণ্ট আছে এইটো নৰ্মেল। চ' অকল মই যে আপোনালোকক দেখুৱাই দিলোঁ এইটো হ'ল নৰ্মেল। কিন্তু কেতিয়াবা কি হয়, আমাৰ এই যে জইণ্টটো আছে, জইণ্টৰ মই যে কাৰ্টিলেজবিলাকৰ কথা ক'লোঁ, বগা বস্তুখিনি, এই বস্তুবিলাক কেতিয়া হয়, ক্ষয় হৈ যায়, বস্তুবিলাক নোহোৱা হ'বলৈ ধৰে। আৰু সেইবিলাক বস্তুবিলাক নোহোৱা হ'বলৈ যেতিয়া ধৰিব, বিভিন্ন কাৰণত হ'ব, মই কৈ আছোঁ। গতিকে তেতিয়া কি হয়, আমাৰ হাড়বিলাকে কি হয়, সেই ঠাইবিলাক ল'ব বিচাৰে, যাৰ কাৰণে কি হয়, আমাৰ হাড়বিলাক এইবিলাক বাঢ়ি আহে। এই বাঢ়ি অহা বস্তুবিলাক যে আপোনালোকে ইয়াতে অষ্টিঅ'ফাইটছ বুলি কোৱা হয়, এইবিলাক বাঢ়ি আহিবলৈ ধৰে, যাৰ কাৰণে আমাৰ জইণ্টবিলাক কি হয়, আমাৰ এই বস্তুটো অহা যোৱা কৰাত খুব অসুবিধা হৈ যায়। আগতে খুব স্মুথ আছিল, এতিয়া এই হাড়বিলাক বাঢ়ি গ'ল আৰু এই কাৰ্টিলেজ নোহোৱা হৈ গ'ল, সেইকাৰণে স্মুথলি আহিব নোৱাৰা হৈ যায়। আৰু এইটো হ'ল কি হয়, চিভিয়াৰ নহয়, এইটো জাষ্ট মাইল্ড। কিন্তু চিভিয়াৰ ক্ষেত্ৰত কি হয়, আপোনালোকে দেখিছে যে কাৰ্টিলেজবিলাক একেবাৰে নোহোৱা হৈ গৈছে, প্ৰায় নোহোৱা হৈ গৈছে, আৰু আমাৰ হাড়বিলাক বাঢ়ি গৈছে, অষ্টিঅ'ফাইটছবিলাক বাঢ়ি গৈছে, যাৰ কাৰণে আমাৰ অলমষ্ট ফিক্স হৈ যাব। আমাৰ যোৰাবিলাক কি হ'ল, লৰচৰ কৰিব নোৱাৰিম, কাৰণ এইবিলাকত লাগি যাব, এই যিবিলাক বাঢ়ি আহিছে এইবিলাকত লাগি যাব। আমাৰ জইণ্টটো এনেকুৱা কৰিব নোৱাৰিম। ইয়াতে কিন্তু খুব ধুনীয়াকৈ কৰিব, কোনো বাধা নাই, এই
মসৃণ কিন্তু ইয়াতে কিন্তু আমি কিছু পৰিমাণে ইয়াতে পাৰিম ইয়াত কম আছে কিন্তু বেছি হোৱাৰ লগে লগে আমি নোৱাৰিম এই জইণ্টৰ ভিতৰত এই বস্তুবিলাক হয় চ' নহ'লে সেই চিকিৎসাৰ কথা কি ঔষধ আপোনালোকে খাব লাগিব সেইখিনি আৰু লগতে গুৰুত্বপূৰ্ণ কথা এটা যে মই ক'ম বুলি আপোনালোকক কৈছোঁ সেই দুটা কথা কোৱাৰ আগতে আপোনালোকক মই দুটামান বস্তু কৈ থওঁ যে এই আমাৰ যে আঁঠুৰ বিষ হয় নি পেইন যে হয় নি পেইনৰ ট্ৰিটমেণ্ট সম্পৰ্কে এই বস্তুখিনি ৰিস্ক ফেক্টৰ কি হ'ব পাৰে ইয়াৰ লক্ষণ কি হ'ব পাৰে আৰু পৰীক্ষা নিৰীক্ষা আমি কি কৰিব লাগিব কি ইনভেষ্টিগেশ্যন কৰিব লাগিব এই নি পেইনৰ ক্ষেত্ৰত চ' প্ৰথম হ'ল ৰিস্ক ফেক্টৰ হ'ল এজটো বাঢ়ি যোৱাৰ লগে লগে আমাৰ এটা ৰিস্ক বাঢ়ি যায় এই জইণ্টবিলাক বা আমাৰ হাড়ৰ বেমাৰ হোৱাৰ এটা ৰিস্ক বাঢ়ি যায় দুই নম্বৰ হ'ল ওমেন মহিলাবিলাকৰ কিন্তু এই যিটো নি পেইন বা অন্য বস্তুবিলাক হোৱাৰ চান্সবিলাক বাঢ়ি যায় কাৰণ মহিলাবিলাকৰ ক্ষেত্ৰত কি হয় বিভিন্ন ধৰণৰ ফিজিঅ'লজিকেল চেঞ্জেছ মহিলাৰ গাত সদায় হৈ থাকে বা হৰম'নেল চেঞ্জেছ মহিলাবিলাকৰ শৰীৰত হৈ থাকে কাৰণ মহিলাবিলাকে বিভিন্ন ধৰণে কাম কৰে আপোনালোকে জানে যে সন্তান জন্ম দিব লাগে মাহিলী তেওঁলোকৰ মাহেকীয়া হৈ থাকে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ হৰম'নেল চেঞ্জেছ বা কেলছিয়ামৰ অভাৱ হয় বা তেওঁলোকৰ ৰক্তহীনতাৰ সমস্যা থাকে এনেকুৱা বিভিন্ন ধৰণৰ সমস্যা মহিলাৰ গাত হৈ থাকে গতিকে মহিলাসকলৰ ক্ষেত্ৰত 55 বছৰ ওপৰৰ যিবিলাক মহিলা আছে তেওঁলোকৰ এই নি পেইণ্টত হোৱাৰ সমস্যাবিলাক বা চান্সবিলাক বাঢ়ি থাকে আৰু ৱেট বাঢ়ি গ'লে যিবিলাক মানুহৰ পুৰুষ মহিলা উভয়ে যাৰ ৱেট বাঢ়ি যায় ৱেটবিলাক বাঢ়ি যোৱাৰ লগে লগে আমাৰ জইণ্টৰ সমস্যাবিলাক আহি পৰে কিন্তু আপোনালোক মই কঁকালৰ বিষৰ ক্ষেত্ৰত এই কথাটো কৈছিলোঁ কাৰণ যেতিয়া ৱেট বাঢ়ি যাব আমাৰ এই জইণ্টবিলাকৰ ওপৰত কষ্ট হয় যাৰ কাৰণে আমাৰ এই সমস্যাবিলাক হোৱাৰ চান্স বাঢ়ি যায় আৰু ইয়াৰ লগত হ'ল ইনজুৰি আমাৰ এই যিটো নি আছে আমাৰ আঁঠুত খুব সঘনাই ইনজুৰি হোৱাৰ চান্স থাকে গতিকে ইনজুৰি হ'লেও আমাৰ এই সমস্যাবিলাক আহিব পাৰে আৰু লগতে ৱৰ্কছ আপুনি কি কাম কৰে আপুনি কেনেকুৱা ধৰণৰ কাম কৰে তাৰ ওপৰতো আমাৰ এই জইণ্টৰ সমস্যাবিলাক নিৰ্ভৰ কৰে বহুতে গধুৰ বস্তু দাঙিব লগা হয় বহুতে আঁঠু কাঢ়ি কিছু কাম কৰিব লগা হয় বহুতে কিবা আঁঠুৰে কিছু কাম কৰিব লগা হয় এনেকুৱা বস্তুবিলাক নিৰ্ভৰ কৰে আৰু লগতে ফেমিলি হিষ্ট্ৰী অৰ্থাৎ জেনেটিক ফেক্টৰতো কিন্তু এই বস্তুবিলাক নি পেইনৰ ক্ষেত্ৰত এটা ৰোল আছে অৰ্থাৎ কাৰোবাৰ যদি মাক দেউতাকৰ বা তেওঁলোকৰ আটা আইটিৰ আছিল তেওঁলোকৰ ল'ৰা ছোৱালীৰো এইবিলাক হোৱাৰ চান্স থাকে আৰু লগতে আমি চিমটমছৰ কথা কওঁ যে আমাৰ যদি এই সমস্যাটো আঁঠুৰ বিষৰ সমস্যা হওঁতে আমাৰ কি লক্ষণ হ'ব পাৰে প্ৰথমতে হ'ল আমাৰ হেভি এটা ফিলিংছ আহিব লগতে অলপ একি টাইপৰ অলপ মানে কামোৰা ধৰণৰ এনেকুৱা ধৰণৰ এটা আমাৰ বিষ হ'ব পাৰে আৰু যেতিয়া লাহে লাহে বেছি হ'বলৈ ধৰিব আমাৰ ষ্টিফ হ'ব আমি কোচাব নোৱাৰিম একদম চিধা কৰি ৰাখিব লাগিব আমি কোচাব নোৱাৰিম মানে ৰিডিউচ ৰেঞ্জ অফ মোচনবিলাক আমি যদি মুভমেণ্টবিলাক কমি যাব আৰু লগতে চুৱেলিং হ'বলৈ ধৰিব ফুলিব ধৰিব আৰু ডিফৰ্ম হ'ব কাৰোবাৰ বেকা হ'ব পাৰে বা এইফালে বেকা হ'ব পাৰে এইফালে বেকা ওপৰফালে বেকা এনেকুৱা ডিফৰ্ম হ'ব পাৰে চ' এইবিলাক হ'ল লক্ষণ পৰীক্ষা নিৰীক্ষা কি কৰিব লাগিব প্ৰথম হ'ল হিষ্ট্ৰী আমি তেওঁলোকক হিষ্ট্ৰী ল'ব লাগিব ক'ৰবাত তেওঁলোকে দুখ পাইছিল নেকি বা তেওঁলোকৰ ইউৰিক এচিডৰ কিবা প্ৰব্লেম আছিল নেকি গাউটৰ তেওঁলোকৰ প্ৰব্লেম আছিল নেকি বা আগতে তেওঁলোকৰ তেনেকুৱা সমস্যা হৈছিল নেকি বা তেওঁলোকৰ ফেমিলিত কাৰোবাৰ আছিল নেকি মই যে ক'লোঁ এই কথাবিলাক হিষ্ট্ৰী ল'ব লাগিব তাৰপিছত এক্সামিনেশ্যন কৰিবৰ কাৰণে হয়তো আমি এক্সৰে কৰিব লাগিব কৰে এক্সৰে আৰু হিষ্ট্ৰী লৈয়ে কিন্তু আমি সাধাৰণতে এই ট্ৰিটমেণ্টবিলাক কৰা যায় হিষ্ট্ৰী ল'লে আৰু এক্সৰে এখন কৰিলে তেনেকৈ ট্ৰিটমেণ্টটো কিন্তু কৰা যায় এই ক্ষেত্ৰত কেতিয়াবা কি হয় মই যে ক'লোঁ সেই জইণ্টৰ মাজত পানী থাকে এই যিটো সাইনোভিয়েল ফ্লুইড থাকে সেইটো এক্সামিনেশ্যন কৰিব লাগিব পাৰে আৰু লগতে ব্লাড টেষ্ট কৰিব লাগিব পাৰে গতিকে সেইখিনি কৰিলেও আৰু ট্ৰিটমেণ্টটো ভাল হৈ যায় কিন্তু কেতিয়াবা কি হয় এইখিনিত কাম নহয় লাষ্টত আমি MRI কৰিব লগা হয় এক্সৰেটো কৰিলোঁ ব্লাড টেষ্টো কৰিলোঁ লাষ্টত MRI কৰিব লগা হয় MRIত আমি বনবিলাকো দেখা পাম আৰু মাংসপেশীবিলাকো দেখা পাম এক্সৰেত সাধাৰণতে মাংসপেশীবিলাক ভালকৈ ক্লিয়াৰকৈ দেখা নাযায় কিন্তু MRI কৰিলে মাংসপেশী জইণ্ট কোনখিনিত কিমান ফাঁক আছে আৰু মই যে আপোনালোকৰ অষ্টিঅ'ফাইটছবিলাক দেখুৱাই দিছিলোঁ এই যে বাঢ়ি আহে এই বস্তুবিলাক বাঢ়ি আহে এই MRI কৰিলে সেইবিলাকো ধুনীয়াকৈ দেখা যায় এক্সৰেত কিন্তু আমি তেনেকৈ দেখা নাপাওঁ চ' এইটো হ'ল মেইন বস্তু চ' যদি এক্সৰেত ধৰা নপৰে তেনেহ'লে MRI কিন্তু আমি কৰিব লাগিব চ' এইখিনি হ'ল মেইন বস্তু আমি এই নি পেইণ্টৰ ক্ষেত্ৰত এই কথা জানিব লাগে চ' কিন্তু হ'ল আহক আমি এইবাৰ ইয়াৰ ট্ৰিটমেণ্ট চিকিৎসা কি কৰিব লাগিব যদি আপোনালোকৰ নি পেইন হয় কেনেকুৱা চিকিৎসা কৰিব লাগিব প্ৰথমতে আপুনি নিজে কি কৰিব যদি আপোনালোকৰ নি পেইন হৈছে আঁঠুৰ বিষৰ সমস্যা হৈছে সেই ক্ষেত্ৰত প্ৰথমতে আপুনি নিজেই কি কৰিব ডক্টৰৰ ওচৰত যোৱাৰ আগতে প্ৰথমতে আপোনালোকে জেল বা অইল মানে আপোনালোকে বিভিন্ন ধৰণৰ তেল কিছুমান পায় সেই তেল কিনি পেলাই বিষৰ কাৰণে যিবিলাক তেল পায় সেইবিলাক আপুনি লগাব পাৰে বা জেল আছে যেনে হিমালয়া কোম্পানীৰ ৰুমালিয়া বুলি এটা জেল পায় সেই জেলবিলাক লগাব পাৰে বা নি কেপ আপোনালোকে এই নি কেপ ইউজ কৰিব পাৰে আৰু ৰুমালিয়া এই টেবলেটটো হিমালয়া কোম্পানীৰ ৰুমালিয়া টেবলেটটো দিনত 2টাকৈ পুৱা এটা ৰাতি এটা তেনেকৈ আপোনালোকে খাব পাৰে খাই পেলাই আপোনালোকে এসপ্তাহ 10 দিন আপোনালোকে চাওক বেছি বিষ জ্বলে আপোনালোকে পেৰাচিটামল খাব পাৰে পেৰাচিটামল খুব চেফ মই আগতে আপোনালোকক মই কৈছোঁ বা বহুত যদি সহ্য কৰিব নোৱাৰে তেনেহ'লে ব্ৰুফেন টেবলেট
টেবলেট এটা আপোনালোকে খাই দিয়ক আৰু লগতে আপোনালোকে নিজে কৰিব পৰা কি বস্তু আছে যে আপোনালোকে এক্সাৰচাইজ কৰিব পাৰে আপোনালোকে নিজে মই যিখিনি ক'লোঁ সেইখিনি নিজে কৰক আপোনালোকে আৰু লগতে খোজ কাঢ়িব পাৰে আপোনালোকে যদি খোজ কাঢ়ে এক্সাৰচাইজ কৰে তেনেহ'লে আপোনালোকৰ সেই বস্তুটো কিন্তু কিছু পৰিমাণে আপোনালোকে কিন্তু সেই বস্তুটো কমাই ৰাখিব পাৰিব আপোনালোকে খুব ধুনীয়াকৈ চলা ফুৰা কৰিব পাৰিব বা যদি খোজ কাঢ়িব নোৱাৰে তেনেহ'লে খোজ কাঢ়াতকৈ কম যিটো এটা এক্সাৰচাইজ সেইটো হ'ল চাইক্লিং কৰিব পাৰে আপোনালোকে চাইকেল চলাব পাৰে বা আপোনালোকে সাঁতুৰিব পাৰে চুইমিং কৰিব পাৰে তেনেকুৱা কৰিলেও আপোনালোকৰ এই নি জইণ্টৰ ওপৰত এক্সাৰচাইজ হ'ব আৰু লগতে মই কোৱা সেই ঔষধ পাতিখিনি আপোনালোকে খাব পাৰে তেনেকুৱা আপোনালোকে চলিব পাৰে আৰু লগতে যদি গাউট আছে আপোনালোকৰ যদি ইউৰিক এচিডৰ প্ৰব্লেম আছে আপোনালোকে সেইটো কণ্ট্ৰল কৰক আৰু এক্টিভিটি আৰু ৰেষ্ট এই দুটা বস্তু আপোনালোকে বজাই ৰাখিব যিখিনি কাম কৰে সেই হিচাপে আপোনালোকে ৰেষ্ট ল'ব আপোনালোকে যদি বহুত কাম কৰে ৰেষ্ট কমকৈ লয় বা আপোনালোকে যদি ৰেষ্ট বহুত লয় কাম নকৰে সেই ক্ষেত্ৰত আপোনালোকৰ অসুবিধা হ'ব আৰু লগতে আপোনালোকে এইডছ যেনে লাঠি এডাল লৈ আপোনালোকে খুব ধুনীয়াকৈ চলিব পাৰে গতিকে মই কোৱা সেইখিনি আৰু এক্সাৰচাইজখিনি কৰিলে আপোনালোকে ডাক্তৰৰ ওচৰত নোযোৱাকৈ আপোনালোকে খুব ধুনীয়াকৈ চলিব পাৰে কিন্তু এইখিনি কৰাৰ পিছতো যদি আপোনালোকৰ কণ্ট্ৰল নাহে তেনেহ'লে ডাক্তৰৰ ওচৰত আপুনি যাবই লাগিব চ' বন্ধুসকল এইবাৰ আপোনালোকে যদি ডাক্তৰৰ ওচৰত যায় তেনেহ'লে আপোনালোকক কি দিব চ' বন্ধুসকল আপোনালোকে এই নম্বৰ যে দেখিছে গ্লুক'জেমাইন কম্পজিশ্যন থকা আপোনালোক টেবলেট দিব পাৰে ছাপ্লিমেণ্ট এইটো এটা এই ছাপ্লিমেণ্ট দিব পাৰে আৰু এইটো আগতে ভবা হৈছিল যে এই ঔষধটোৱে আমাৰ জইণ্টৰ ক্ষেত্ৰত বহুত কাম কৰে কিন্তু এতিয়া এভিডেঞ্চ পোৱা গৈছে যে এই ঔষধটোৰ কিন্তু তেনেকুৱা কোনো কাম নাই এই কোনো কাম নিদিয়ে তথাপি কিন্তু বহুতেই দিয়ে হয়তো আপোনাক দিব পাৰে আৰু লগতে ভিটামিন ডি প্লাছ কেলছিয়াম আপোনালোকক দিব পাৰে হয়তো শৰীৰত আপোনালোকৰ ভিটামিন ডি প্লাছ কেলছিয়ামৰ অভাৱ থাকিব পাৰে সেই ক্ষেত্ৰত আপোনাক এইটো দিব পাৰে আৰু যদি অভাৱ আছে তেনেহ'লে কাম দিব অভাৱ যদি নাই আপোনালোকক কাম নিদিব আৰু ইনজেকশ্যন ষ্টেৰইড আপোনালোকৰ 3 নম্বৰ যিটো দেখিছে ষ্টেৰইড এইটো ইনজেকশ্যন আপোনালোক সেই জইণ্টৰ মাজত দিব পাৰে আৰু কিছুমানে হয়তো এখন আল্ট্ৰাছাউণ্ডৰ সহায়ত আপোনালোক ইনজেকশ্যনটো তাতেই জইণ্টৰ মাজত দিব পাৰে আপোনালোকৰ আঁঠুৰ জইণ্টৰ মাজত আল্ট্ৰাছাউণ্ডেৰে দিলে আপোনালোকৰ সঠিক জেগাত পৰিব কাৰণ আল্ট্ৰাছাউণ্ডৰ জৰিয়তে সেই জইণ্টৰ স্পেচটো দেখা পাব আৰু তেনেকৈ ইনজেকশ্যনটো দিলে সঠিকভাৱে পৰিব আৰু হয়তো কোনোবা এক্সপিৰিয়েঞ্চ থকা ডক্টৰে আল্ট্ৰাছাউণ্ড নোহোৱাকৈ আপোনালোকক দিব পাৰে গতিকে বহু ক্ষেত্ৰত দেখা যায় যে এই যিটো ষ্টেৰইড ইনজেকশ্যন এটা বা দুটা ইনজেকশ্যন দিয়াৰ পিছতে কিন্তু বহুতে আৰাম পায় আৰু তেওঁলোকে খুব ধুনীয়াকৈ চলি থাকিব পাৰে কিন্তু এইটো খুব শ্বৰ্ট পিৰিয়ডৰ কাৰণেহে কিন্তু ষ্টেৰইড খুব শ্বৰ্ট আপোনালোকৰ এটা বা দুটা বা তিনিটা বা মেক্সিমাম 4টা তাতকৈ কিন্তু বেছি ইনজেকশ্যন আপোনালোকে ল'ব নোৱাৰিব পিছত কিন্তু অসুবিধা কৰিব পাৰে আৰু লগতে এই 4 নম্বৰ যে আছে হিয়ালুৰনিক এচিড আপোনালোকক কিছুমানে এইটো দিয়ে কিন্তু এইটো দেখা গৈছে যে ইয়াৰ লাভো নাই আৰু দিলে লোকচানো নাই গতিকে এইটো হয়তো কোনোবা দিবও পাৰে বা PRP প্লেটলেট ৰিচ প্লাজমা এইটো আপোনালোকক দিব পাৰে বা ৰেডিঅ' ফ্ৰিকুৱেঞ্চি এই ইনজেকশ্যনো আপোনালোকক দিব পাৰে এই ক্ষেত্ৰতো কিছু লাভ থকা বুলি গম পোৱা গৈছে আৰু এইখিনি কাম কৰাৰ পিছত আপোনালোকে এই 1 2 3 4 গোটেইখিনি কৰাৰ পিছত যদি আপোনালোকে ভাল নাপায় যদি আপোনালোকৰ খুব বেছি হৈছে তেনেহ'লে আপোনালোকে অপাৰেশ্যন কৰিব লাগিব হয়তো আপোনালোকে 5 নম্বৰ নি ৰিপ্লেচমেণ্ট চাৰ্জাৰী আপোনালোকে পিকচাৰটো যে দেখিছে এই নি ৰিপ্লেচমেণ্ট চাৰ্জাৰী হয়তো আপোনালোকে কৰিব লাগিব পাৰে গতিকে এইটো কিন্তু কষ্টলি হয় পইচা পাতি কিন্তু বহুত খৰচ হ'ব চ' কিন্তু এই নি ৰিপ্লেচমেণ্ট চাৰ্জাৰীৰ কথা যে মই ক'লোঁ যে সকলোৱে কিন্তু এই খৰচটো কৰিব নোৱাৰে কাৰণ খৰচ বহুত হয় গতিকে যদি আপোনালোকৰ কিবা উপায় আছে এই অপাৰেশ্যনটো কৰা তেনেহ'লে কৰক বা যদি নোৱাৰে তেনেহ'লে কি কৰিব চ' কিন্তু এই ক্ষেত্ৰত আপোনালোকে কি কৰিব পাৰে যে এই যে আপোনালোকৰ প্ৰব্লেমটো কি হৈছে যে অকল ইয়াতে বিষ এই বিষটোৰ কাৰণে আপুনি চলা ফুৰা কৰিব নোৱাৰে আপুনি সদায় ঔষধ খাই থাকিব লাগে বহুতে এনেকুৱা আছে যে 15-16 বছৰ তেওঁলোকে ঔষধ খায়ে আছে তেওঁলোকে ঔষধ খায়ে আছে তেওঁলোকৰ বিভিন্ন ধৰণৰ এই ঔষধৰ কাৰণে ছাইড এফেক্ট হৈছে কাৰণ এলোপেথিক ঔষধত বেছি লং টাইম ইউজ কৰিলে আপোনালোকৰ ছাইড এফেক্ট হ'বই কাৰণ এভৰিথিং এক্সেছ ইজ হাৰ্মফুল গতিকে যিকোনো বস্তু আমি যদি বেছিকৈ ইউজ কৰিব লগা হয় সেইটো হাৰ্মফুল হ'বই গতিকে সেই ক্ষেত্ৰত কি কৰিব লাগে মই এজনক এই উপদেশ দিছোঁ আৰু বহুতক এই উপদেশটো দিওঁ যে যদি আপুনি একো কৰিব নোৱাৰে অপাৰেশ্যন কৰিব নোৱাৰে যদি টকা পইচাৰ অভাৱ আছে তেনেহ'লে আপুনি বাচি থকাৰ কিন্তু উপায় আছে যদি আপুনি এই বিষটো লৈ পেলাই ঔষধ খাই থাকে তেনেহ'লে আপুনি বেছি দিন বাচি নাথাকে এই ঔষধৰ ছাইড এফেক্টৰ কাৰণে কিন্তু আপুনি বেছি দিন এই দুনিয়াত থাকিব নোৱাৰিব কিন্তু সেই ক্ষেত্ৰত আপোনাৰ প্ৰব্লেমটো ক'ত হৈছে বেলেগত নহয় আঁঠুটোত হৈছে গতিকে আঁঠুটো যদি নাথাকে আপুনি বাচি থাকিব নে নাথাকে থাকিব গতিকে আঁঠুটো আপুনি ইয়াৰ পৰা এইখিনি আপুনি কাটি পেলাব পাৰে এইখিনি কাটি পেলোৱাৰ আপুনি খুব ধুনীয়াকৈ আৰ্টিফিচিয়েল এখন ভৰি লগাই পেলাই খুব ধুনীয়াকৈ চলা কৰিব চলা ফুৰা কৰি আপোনালোকে খুব ধুনীয়াকৈ থাকিব পাৰিব এনেকুৱা ধৰণৰ উপদেশ মই দিছিলোঁ এনেকুৱা এজন ইয়াৰ পৰা কাটি পেলোৱা মানুহ এজন আছে যিয়ে খুব ধুনীয়াকৈ আৰ্টিফিচিয়েল ভৰি লৈ তেওঁ গাড়ী চলাই ফুৰে তেওঁ স্কুটি লৈ বজাৰ কৰি বিভিন্ন খুব ধুনীয়াকৈ তেওঁ চলা ফুৰা কৰি আছে যদি আপোনালোকৰো তেনেকুৱা কিবা প্ৰব্লেম আছে আপুনি এইটো কৰিব পাৰে আপোনালোকৰ ওচৰৰ কোনোবা যদি অৰ্থপেডিক্স ডাক্তৰ আছে তেওঁলোকৰ লগত কথাটো আলোচনা কৰক আলোচনা মৰ্মে তেওঁলোকে আপোনালোকৰ হয়তো এই কামটো আপুনি কৰিব পাৰে গতিকে তেনেকুৱা আপোনালোকে কৰিব পাৰে